নতুন বৰ্ষত ৰাজ্যত আৰম্ভ হবলৈ ধৰিছে আন্দোলন। কৃষক নেতা অখিল গগৈৰ মুক্তিৰ দাবীত সাব্যস্ত প্ৰতিবাদ। বৰপেটা জিলাৰ কলগাছিয়াত নৱজ্যোতি মহাবিদ্যালয়ৰ সন্মুখত সাব্যস্ত হৈছে প্ৰতিবাদ। নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবী তথা অখিল গগৈ, দেৱাংগনা কলিতা সহ নেতাসকলক মুক্তিৰ দাবীৰে মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰে। এই প্ৰতিবাদী কাৰ্যসূচীত ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ বৰপেটা জিলাৰ কমিটিৰ সভাপতি শাহানুৰ আলম, কলগাছিয়া মহকুমা সমিতিৰ সম্পাদক জহুৰুল ইছলাম আৰু সভাপতি আশ্ৰুব ইছলামৰ উপস্থিতিত সাব্যস্ত হয় প্ৰতিবাদ। আনহাতে অখিল গগৈক অতি শীঘ্ৰে মুক্তি দিয়া নহলে আগন্তুক সময়ত জংগী আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰদান কৰে প্ৰতিবাদীসকলে। আপোনালোকে জানে যে অখিল গগৈ ডাঙৰীয়া জাতীয় বীৰ হিচাপে অসম জাতীয় সংঘই সেইদিনা ঘোষণা কৰিছে যে অখিল গগৈ ডাঙৰীয়া জাতীয় বীৰ হিচাপে এখেতসকলে ঘোষণা কৰিছে, আৰু এই জাতীয় বীৰ এতিয়া ওলাই আহিব, ওলাই অহাটো সময় সমাগত হৈছে। আজিকালিৰ ভিতৰতে অখিল গগৈ ডাঙৰীয়া ওলাই আহিব, মুকলি আকাশৰ তললৈ আহিব অখিল গগৈ ডাঙৰীয়া। আৰু মুকলি আকাশৰ তললৈ অহাৰ পিছতে আপোনালোকে জানে যে অখিল গগৈ ডাঙৰীয়াক চৰকাৰে যে বিগত দিনৰ পৰাই চৰকাৰে কংগ্ৰেছ চৰকাৰে হওক বা বিজেপি চৰকাৰে হওক যে অখিল গগৈৰ লগত সদায় অন্যায় অত্যাচাৰ কৰিয়ে থাকে, আৰু বিজেপি চৰকাৰে বেছিকৈ অন্যায় অত্যাচাৰ কৰি আছে যে 2021ৰ নিৰ্বাচনত ইয়াৰ প্ৰত্যুত্তৰ দিয়া হ'ব। সৰ্বা হেমন্ত গাদী কেতিয়াও নাথাকে, সৰ্বা হেমন্ত গাদী ব্ৰহ্মপুত্ৰ নদীত আমি দলিয়াই পেলাই দিম। বিগত 13 মাহ ধৰি অসমৰ যি বিজেপি চৰকাৰ, তেওঁলোকে ৰাজনৈতিকভাৱে ষড়যন্ত্ৰ কৰি তেওঁক কালকুটিৰ বন্দীগৃহত ৰাখিছে, তেওঁক জেলত ৰাখিছে, আৰু তেওঁৰ মুক্তিৰ দাবীত অসমৰ বিভিন্ন জনগোষ্ঠী সংগঠন তথা অসমৰ ছাত্ৰ সমাজ তথা কৃষক মুক্তি সংগ্ৰাম সমিতি, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে আমি ধাৰাবাহিকভাৱে তেওঁৰ মুক্তিৰ দাবীত, আৰু অসমৰ এজনী ছাত্ৰী তেওঁকো আপোনাৰ দিল্লী চৰকাৰে দিল্লীত আপোনাৰ জেলত বন্দী ৰাখিছে, দেৱাংগনা কলিতা কেব বুলি যিবিলাক ৰাজনৈতিক ষড়যন্ত্ৰ বলি হৈ জেলত আছে তেওঁলোকৰ মুক্তিৰ দাবী, লগতে যি অসম আৰু অসমীয়া জাতিৰ ওপৰত কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰে যি আপোনাৰ জোৰ জবৰদস্তি যি আপোনাৰ কেব জাপি দিছে, সেই অবৈধ কেব বাতিল কৰিবলৈ আজি কলকাতা মহকুমা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু নৱজ্যোতি মহাবিদ্যালয় ছাত্ৰ অখিল গগৈ ডাঙৰীয়াৰ মুক্তিৰ দাবীত আমি মানসিক কাৰ্যসূচী লৈছোঁ, আৰু অনাগত দিনত তেওঁলোকে চৰকাৰখনে আপোনাৰ ষড়যন্ত্ৰমূলকভাৱে ভুৱাকৈ চৰকাৰ ইনি তেওঁক ওলাব নিদিয়ে, তেতিয়াহ'লে অসমৰ ছাত্ৰ সমাজ, অসমৰ শ্ৰমজীৱী সমাজ, অসমৰ বিভিন্ন জনগোষ্ঠী সংগঠনৰ নেতৃত্বত এক ধাৰাবাহিকভাৱে এক গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলা হ'ব। কলগছিয়াৰ পৰা মুজাম্মিল হুছেইনৰ ৰিপৰ্ট, প্ৰিপছ টাইমছ।